অসমৰ এজন ব্যক্তি, তেওঁৰ নাম হ'ল ইছমাইল হুছেইন, যিজন ইছমাইল হুছেইনক আজি কিছুদিনৰ পৰা বিভিন্ন মিডিয়াত বৌদ্ধিক জেহাদী বুলি বিভিন্নজনে ক'বলৈ লৈছে। আৰু আমিও সেই কথাতে ক'বলৈ যে অসমৰ বৌদ্ধিক জেহাদী ইছমাইল হুছেইনে অসমীয়া জাতিৰ দাপোন ৰঙালী বিহু প্ৰধান গ্ৰন্থ লৈছিলে। গ্ৰন্থখনৰ নাম হ'ল ৰঙালী বিহুৰ ঐতিহ্য। এই ৰঙালী বিহুৰ ঐতিহ্য নাম গ্ৰন্থখনত তেখেতে অসমীয়া বাপতি আহন বিহু বিহু নামত থকা বিহু গীতত থকা জয় হৰি বোল জয় ৰাম বোলৰ জেগাত জয় হৰি বোল জয় আল্লাহ বোল লিখিলে। অৰ্থাৎ আমাৰ সনাতন হিন্দু ধৰ্মৰ ভগৱান শ্ৰীৰামচন্দ্ৰৰ নাম কাটি তেওঁ আল্লাহ নাম সুমুৱাই দিলে। আমি পোনপটীয়াকৈ আজি সংবাদ মাধ্যমৰ যোগেদি এই ইছমাইল হুছেইন নামৰ বৌদ্ধিক জাহাজীজনক সকীয়াই দিব বিচাৰিছোঁ যে অসমীয়া বাপতি আহন বিহুক লৈ তেওঁ হেতালি নেখেলিব। অসমীয়া জাতিয়ে তেওঁৰ পৰা বিহু শিকিবলগীয়া একো নাই। আৰু তেওঁ সনাতন হিন্দু ধৰ্ম স্বয়ং ভগৱান শ্ৰীৰামচন্দ্ৰৰ নাম কাটি আল্লাৰ নাম লিখিবলৈ তেওঁ ক'ত অধিকাৰ পালে? তেখেতক এই সংবাদ মাধ্যমৰ যদি আহ্বান জনাইছে, তেখেতে যিমান কিতাপ লিখিলে, যিমান কিতাপ বিতৰণ কৰিলে, যিমান কিতাপ বিলালে, সকলো কিতাপ এখন এখনকৈ যেন নিজ হাতে সংগ্ৰহ কৰি হেৰি ৰাজহুৱা স্থানত অন কেমেৰা তাৰ দাহ নকৰালৈকে কিন্তু আমি ক্ষমা নকৰিম। আজি আমি হিন্দু জাগৰণ মঞ্চ গোলাঘাট জিলা সমিতিয়ে গোলাঘাট সদৰ থানাই গোচৰ দিছোঁ। এই বৌদ্ধিক জেহাদী ইছমাইল হুছেইনে অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰি তেখেতক উপযুক্ত শাস্তি দিয়াৰ লগতে তেওঁ লিখা এই যিখন কিতাপ ৰঙালী বিহু ঐতিহ্য নামক ঐতিহ্য বিচাৰ নামৰ কিতাপখন সকলো কপি সংগ্ৰহ কৰি ৰাজহুৱাভাৱে অন কেমেৰা তাৰ দাহ কৰক। এই ইছমাইল হুছেইনক আজি মই কাণ খুলি লওক। ইছমাইল হুছেইন ডাঙৰীয়া, আপোনাক মই সংবাদ মাধ্যমৰ যোগেদি সকীয়াই দিছোঁ, আপুনি য'তে আছে কাণ খুলি শুনি লওক। আপুনি ৰাজহুৱা স্থানত কাণত ধৰি আঁঠু কাঢ়ি সনাতন হিন্দু ধৰ্মৰ ভগৱান শ্ৰীৰামচন্দ্ৰৰ নাম কটাৰ বাবে ৰাজহুৱা স্থানত কাণত ধৰি আঁঠু কাঢ়ি ক্ষমা নোখোজালৈকে আপোনাক কিনো আমি এৰি দিয়াত নাই। আপোনাৰ দৰে বৌদ্ধিক জেহাদীয়ে অসমীয়া জাতিৰ দাপোন হিয়াৰ আমঠু ৰঙালী বিহুক যি বিকৃত ৰূপ দিব লৈছে, ৰঙালী বিহুৰ যি ঐতিহ্য ম্লান কৰিব বিচাৰে, তাত কিন্তু আমি অসমীয়া মানুহক ক্ষমা নকৰে, কোনো সনাতন হিন্দু ধৰ্মই মানুহক ক্ষমা নকৰে আমাৰ স্বয়ং ভগৱান ৰামচন্দ্ৰৰ নাম কাটি দিয়াৰ কাৰণে। তাতোতকৈ ডাঙৰ কথা হ'ল এই ইছমাইল হুছেইন নামৰ বৌদ্ধিক জেহাদী ৰহণ হ'ল অসমৰ এখন তথাকথিত বিহু সুৰক্ষা সমিতি নামৰ সমিতিখনৰ তেওঁ উপদেষ্টা। এতিয়া কথা হ'ল আমি কোনোবাই বিহু শিকিবলগীয়া হ'লে কিয়নো আলী হুছেইনৰ পৰা আমি বিহু নিশিকোঁ? আমি ইছমাইল হুছেইনৰ পৰা আমাৰ বিহু শিকাৰ কোনো প্ৰয়োজন নাই, আমি প্ৰয়োজন অনুভৱ নকৰোঁ। ইছমাইল হুছেইনৰ নিচিনা কোনোবা বৌদ্ধিক জেহাদী বা বিহু শিকা আমাৰ প্ৰয়োজন নাই, আমি বিহু নিশিকোঁ। বিহু সুৰক্ষা সমিতিকো আমি সতৰ্ক কৰি দিছোঁ, বিহু শিক্ষা সমিতিকো আমি আজি আহ্বান জনাইছোঁ যে এই বৌদ্ধিক জেহাদী ইছমাইল হুছেইনক তেওঁ কেনেদৰে কি কাৰণত কি পৰিস্থিতিত অসমীয়া জাতিৰ হিয়াৰ আমঠু ৰঙালী বিহু উদযাপনৰ কাৰণে তেওঁ ৰঙালী বিহু অৰ্থাৎ বিহু সুৰক্ষা সমিতিৰ উপদেষ্টা কি কাৰণত কি পৰিস্থিতিত পাতিবলগীয়া হ'ল? অসমত কোনো অসমীয়া মানুহ নাছিলে নেকি? এই বংগমূলীয় মুছলমানজনক ৰঙালী আমাৰ বিহু সুৰক্ষা সমিতিৰ উপদেষ্টা পাতি অসমীয়া জাতিৰ দাপোন হিয়াৰ আমঠু বিহুক বিজুতিৰে কৈছে, বিহুক বিশৃংখল কৰিছে। মই এই প্ৰত্যাহ্বান জনাইছোঁ এই বিহু সুৰক্ষা সমিতিৰ বিষয়বীয়াসকলক, তেওঁলোকে কাক সুধি এই ইছমাইল হুছেইন নামৰ ব্যক্তিজনক ৰঙালী বিহুৰ বিহু সুৰক্ষা সমিতিৰ উপদেষ্টা পাতিলে? আৰু এই ইছমাইল হুছেইনে আজি কিছু বছৰ আগতে অসমীয়া ঢোল বাদ্য অসমীয়া দেৱবাদ্য ঢোলত গাভৰু নাচনি বহাই পেলাই ঢোল বাদ্যক অপমান কৰিলে, আৰু সেইটোত কোনো প্ৰতিবাদ কৰাত নকৰিলে, যেনেদৰে প্ৰতিবাদ হ'ব ওলাইছে তেনেদৰে প্ৰতিবাদ নহ'ল। এতিয়া তেওঁ আমাৰ স্বয়ং ৰামচন্দ্ৰৰ নাম কাটি আল্লাৰ নাম বহাই দিছে, সেইটো কোনো কাৰণে ক্ষমাৰ যোগ্য নহয়। গতিকে বিহু সুৰক্ষা সমিতিৰ উপদেষ্টা হৈ আছে তেওঁ, বিহু সুৰক্ষা সমিতিয়ে স্পষ্ট কৰক তেওঁ উপদেষ্টা হৈ থাকিবনে, উপদেষ্টা বা বহিষ্কাৰ কৰিবনে, তেওঁৰ ওপৰত কিবা ব্যৱস্থা ল'বনে নে আমি ব্যৱস্থা ল'ম? যদি বিহু সুৰক্ষা সমিতিয়ে ইছমাইল হুছেইনৰ ওপৰত কোনো ব্যৱস্থা নলয়, কিন্তু আমি ইয়াৰ ইছমাইল হুছেইনৰ ব্যৱস্থা ল'বলৈ বাধ্য হ'ম। তাৰ কাৰণে কিন্তু কিবা অপ্ৰীতিকৰ পৰিস্থিতি হ'লে বিহু সুৰক্ষা সমিতি নামৰ সমিতিখন জগৰীয়া হ'ব। মই তাৰ কাৰণে আহ্বান জনালোঁ বিহু সুৰক্ষা সমিতিয়ে ৰাজহুৱাভাৱে ঘোষণা কৰিব লাগিব তেওঁ বিহু বিকৃতি কৰা নাই, অসমীয়া জাতিক অপমান কৰা নাই, সনাতন হিন্দু ধৰ্ম ৰামচন্দ্ৰৰ নাম কাটি আল্লাৰ নাম বহাৰ কাৰণে বিহু সুৰক্ষা সমিতিয়ে তেওঁ কি ব্যৱস্থা ল'লে, তাৰ কাৰণে আমি ৰাইজক আহ্বান জনাইছোঁ অনাগত দিনত বিহু সুৰক্ষা সমিতিয়ে তেওঁৰ ওপৰত কি ব্যৱস্থা লয় সেইটোহে লক্ষণীয় বিষয় হ'ব। আমি গোলাঘাট জিলা প্ৰশাসন আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দঙে আহ্বান জনাইছোঁ, আজি আমি গোচৰ দিছোঁ গোলাঘাট সদৰ থানা। অতি শীঘ্ৰে এই অসমীয়া জাতিৰ দাপোন বিহুক বিজুতা কৰিব বিচৰা ইছমাইল হুছেইনক গ্ৰেপ্তাৰ কৰি উপযুক্ত শাস্তি প্ৰদান কৰাৰ লগতে তেওঁ লিখা সকলো কিতাপ এখন এখনকৈ সংগ্ৰহ কৰি আনি ৰাজহুৱা দাহ কৰাৰ ব্যৱস্থা কৰক। আমি ভাবিছোঁ এইবিলাক বৌদ্ধিক জেহাদী মানে ইছলামৰ এটা প্ৰক্ৰিয়া, বিহুটো এটা ইছলামিজেশ্যন কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে,
এই ইছমাইল হুছেইন ডাঙৰীয়া। মই ভাবোঁ বিহুত ৰামচন্দ্ৰৰ নাম কাটি আল্লাহৰ নাম অন্তৰ্ভুক্ত কৰাটো এটা বিহুটো ইছলামিজেশ্যন কৰা আছে, ইছলামিজেশ্যন কৰা এটা প্ৰক্ৰিয়া এই ইছলাম হুছেইনে আৰম্ভ কৰিছে, আৰু 100 বছৰ পাছত কিন্তু বিহুৰ গানত লিপিবদ্ধ হৈ যাব যে জয় হৈ বোলো জয় আল্লাহ বোলোহে, জয় হৈ বোলো জয় ৰাম বোলো নাই, জয় হৈ বোলো জয় আল্লাহ বোলোহে বিহু হ'ব বুলি 100 বছৰ পাছত কিন্তু এইটো প্ৰতিষ্ঠা লাভ কৰিব। যদি আমি এতিয়াই প্ৰতিবাদ কৰি ইয়াৰ ৰোধ কৰিব নোৱাৰোঁ তেতিয়াহ'লে কিন্তু ভয়ংকৰ পৰিস্থিতি সৃষ্টি হ'ব অসমীয়া জাতিৰ বাবে। নমস্কাৰ, মই বৰ্ষাৰণী বিষয়া, এটা ভাল খবৰ লৈ আহিছোঁ। গুৱাহাটী বিহু সন্মিলনীৰ দ্বাৰা আয়োজিত ঐতিহাসিক লতাশিল বিহুতলীত এই বছৰৰ পৰা সংযোজিত হৈছে মৌ কুঁৱৰী আৰু মৌ কোঁৱৰ প্ৰতিযোগিতা। গুৱাহাটী বিহু সন্মিলনী আৰু টাইমেটৰ উদ্যোগত আয়োজন কৰা এই মৌ কুঁৱৰী আৰু মৌ কোঁৱৰ প্ৰতিযোগিতাৰ নিয়মাৱলীসমূহ টাইমেট চেনেলৰ জৰিয়তে সম্প্ৰচাৰিত হৈ আছে। এই প্ৰতিযোগিতাত প্ৰতিযোগীৰ বয়সৰ ঊৰ্ধসীমা 13 বছৰ নিৰ্ধাৰণ কৰা হৈছে। গতিকে কণ কণ নাচনী আৰু বিহুৱাসকলে ৰৈ নাথাকিবা দেই, খৰখেদা কৰা, কিয়নো এই প্ৰতিযোগিতাত যোগদান কৰা অন্তিম তাৰিখ হৈছে 10 এপ্ৰিল।